ভাল লগা কামবোৰৰ ভিতৰত আৰু এটা ভাল লগা কাম শব্দ শিকাৰ, মানে বিভিন্ন ধৰণৰ চৰাই চিৰিকটি নদ নদী পাৰৰ শব্দবোৰ এই যোনটো ৰেকৰ্ড কৰি থাকোঁ এই শব্দ শিকাৰৰ সন্ধানত আহি আহি আজি কেইদিনমান ধৰি তিনি চাৰিদিনমান হ'ল হাজোৰ এখন বৰ সুন্দৰ গাঁও ভল্লাবাৰীত ভল্লাবাৰীত উপস্থিত আছোঁ। ধুনীয়া ধুনীয়া শব্দ কিছুমান স্বীকাৰ কৰিছোঁ, এই মাইকটোত আৱদ্ধ কৰিছোঁ। আমাৰ বিভিন্ন কামত এই শব্দবোৰৰ প্ৰয়োজন হয়, এই আমাৰ এটা সময়ত সাৰথি হ'ব। শব্দ স্বীকাৰত আজি মোৰ লগত এজন বিশেষ ব্যক্তি আছে, মই তেখেতক এই ভুমুকিত দেখুৱাই দিম আপোনালোকক। সেই নামটো মই নকওঁ, আপোনালোকে নিশ্চয় চিনি পাব। এজন মোৰ খুব ভাল ককাইদেউ বুলিয়ে জানো আৰু তেখেতে খুব মৰম কৰে। এইজন হ'ল সেইগৰাকী ব্যক্তি, নামটো কোনো ক'ব দৰকাৰ নাই। মুখতে মানে আজিকালি যে কামত যে ঘূৰি ফুৰো যে, তো সেই ঘূৰি বিভিন্ন জেগা বা স্মৃতিবিলাক এই ইউটিউবৰ পথাৰখন সামৰি থৈ দিওঁ। কিয় জানেনে, বুঢ়া হ'লে যেতিয়া বুঢ়া হ'ম ইউটিউবটো খুলি ক'ত ক'ত ঘূৰিছিলোঁ, ক'ত ক'ত কি কৰিছিলোঁ, এইবোৰ খুলি চাই ভাল লাগে। তাকে আমি ক'ব পাৰিম আমাৰ ল'ৰা ছোৱালীবিলাক যেতিয়া ডাঙৰ হ'ব, খুৰাৰ লগত আৰু ডেকা কালত আমি এনেকুৱা আছিলোঁ, অমুকত গৈছিলোঁ, অমুক কৰিছিলোঁ, তমুক কৰিছিলোঁ। আমি এতিয়া শব্দ গ্ৰহণ কৰিবলৈ কাৰণেও আহিছোঁ আৰু এটা অতি এক্সপেৰিমেণ্টেল কাম আমি আজি কৰিছোঁ, এতিয়া নকওঁ বাৰু, কাৰণ এতিয়া কোৱাটো মানা আছে, মানা আছে এখন চিনেমাৰ কাৰণে এটা এক্সপেৰিমেণ্টেল চাউণ্ডৰ শব্দৰ লগত খেলাৰ এটা আমি টীম আহিছোঁ। তাৰ লগতে অপুৱে মোক অতি সুন্দৰ সুন্দৰ জেগাবিলাক দেখাইছে, আমাৰ যে অসমত যে এনেকুৱা ধুনীয়া সুন্দৰ বিউটি আছে, বিউটি বুলি কৈছোঁ, ইংৰাজীতে কৈছোঁ, এনেকুৱা প্ৰকৃতিৰ এনেকুৱা সৌন্দৰ্য য'ত মানে আমাৰ মহানগৰীৰ কংক্ৰিটৰ মাজত যিখিনি আমাৰ ইয়াত সোমাইছে গোটেইখিনি ইয়াত খুলি এৰি দিছোঁ, একদম ক্লিন হৈ যাম। এতিয়া অক্সিজেনটো কি পিয়'ৰ অক্সিজেন এটা লৈ আছোঁ, পিয়'ৰ অক্সিজেন, সেইটো কাৰণে অলপটো আমি প্ৰাণায়ামো কৰিলোঁ আৰু ভাবিছোঁ ইয়াতে একদম আশ্ৰমৰ নিচিনা এখন আমি কৰিম, মেডিটেশ্যনৰ এটা ধুনীয়া এটা চেণ্টাৰ এটা কৰিম ইয়াতে। আৰু বহুতে হয়তো নাজানে বিপাসনা বুলি এটা মেডিটেশ্যন টেকনিক আছে যিটো 10 দিন বহিব লাগে, বাপৰে 10 দিন। মই 91ৰ পৰা মই কৰি আহিছোঁ বছৰেকত এবাৰ 10 দিন। আমি যেনেকৈ কম্পিউটাৰ আমি কি কৰোঁ, প্ৰত্যেক আমি হেৰি কৰোঁ, কেতিয়াবা আমি কি কৰোঁ ডিফ্ৰেগমেণ্টেশ্যন কৰিব লাগে না, বা ৰিফৰ্মেটিং কৰোঁ। গতিকে বিপাসনাটো এনেকুৱা এটা মেডিটেশ্যন টেকনিক, অল ইয়োৰ নিগেটিভ ইম'শ্যনছ, নিগেটিভ থটছ, নিগেটিভ এনি এক্সপিৰিয়েঞ্চ, নিগেটিভ এনি ভাইব্ৰেশ্যন, আমাৰ যিখিনিয়ে আমাক মানুহক মানে ডিষ্টাৰ্ব কৰি থাকে, আমাৰ মনটো ডিষ্টাৰ্ব কৰি থাকে, গোটেই বস্তুখিনি ক্লিন কৰি দিওঁ, চাফা কৰি দিওঁ। মাজতে মই মাত দিলোঁ, মোৰ সেই হেৰি বিষয়ে খুব নলেজ কম, প্ৰাণায়ামৰ বিষয়ে বা সেই মেডিটেশ্যন বা যোগাৰ বিষয়ে। আৰু ভগৱতাক যিসকলে জানে জানে ভগৱতে কিহত ব্যস্ত থাকে বা তেখেতে এইখিনিৰ ওপৰত যথেষ্ট অধ্যয়নো কৰিছে। আৰু ভগৱতাৰ লগতে মই আৰু 2-4জন মেডিটেশ্যন কৰা বা প্ৰণায়াম কৰা যোগা কৰা মানুহ লগ পাইছোঁ। মানুহখিনি আমি ইমান ষ্ট্ৰেছত থাকোঁ, মানুহখিনি কুল হৈ থাকে, ঠাণ্ডা হৈ থাকে, জোৰকৈ কথা নকয়, কাজিয়া পেচাল নকৰে, কাকো বেয়া নাপায়, যাকে লগ পায় সকলোকে ভাল পায়। বিশেষ মই ভগৱতাকো পাইছোঁ, যিহেতু তেখেতক মই বহুত ওচৰৰ পৰা পাইছোঁ, কিন্তু সঁচাকৈ ভাল বস্তু। মোৰ সৰুৰে পৰাই যোগাৰ লগত জড়িত, মোৰ দেউতা যোগা, আমাৰ ট্ৰেডিশ্যনেলি আমাৰ ককাহঁতৰ দিনৰ পৰা আছিলে যোগাটো প্ৰেক্টিচ আছিলে। এটা সময়ত যোগাটো কি মানুহে গম পোৱা নাছিলে, ইমান গুৰুত্ব দিয়া নাছিলে, আৰু আমি সৰুতে যেতিয়া আসন প্ৰাণায়াম এইবিলাক কৰোঁ মানুহে আমাক হাঁহিছিলে, কেলে হাঁহি সেইটো কিনো কৰিছে মানুহ, মানে বেলেগ এক্সাৰচাইজ কৰিবলৈ তেতিয়া মাৰ্চিয়েল আৰ্টৰ নতুনকৈ আহিছে অসমত আৰু, এতিয়া দেশৰ মুৰব্বীজনে বস্তুটো বুজাই আছে এতিয়া বুজিছে। এতিয়া মানে কি হ'ল, তাৰপিছত মই মোৰ দেউতাৰ 6 বছৰ বয়সতে মই শক্তিপাত দীক্ষা গ্ৰহণ কৰিছোঁ আৰু মোৰ ঘৰৰ ওচৰতে আছিলে নিগমানন্দ আশ্ৰম। নিগমানন্দ আশ্ৰম, নিগমানন্দৰ মেইন আশ্ৰম আছে বাংলাদেশ, ইণ্ডিয়াৰ আটাইতকৈ আমি আমাৰ কাৰণে অতি সৌভাগ্যৰ কথা, ফাৰ্ষ্ট যিখন তেখেতৰ ব্ৰাঞ্চ আছিলে এখন যোৰহাটত, আচ্ছা মেইন ব্ৰাঞ্চটো আছে নিমাতী ঘাটৰ ছাইডত, আৰু তাৰে এটা ব্ৰাঞ্চ মোৰ আমি য'ত ডাঙৰ হৈছিলোঁ গৰমৰ পৃথিৱী তাক কাষতে, গতিকে সেই আমি গুৰুসকলৰ লগতো আমি যোগা শিকিছিলোঁ। আপুনি জ্যোতিষ শাস্ত্ৰ আপুনি অধ্যয়ন কৰিছে? অঁ, তেতিয়াই হ'ল, মোৰ সৰুতে মই আচলতে মোৰ প্ৰথম মিউজিকৰ গুৰু যোন আছিলে নকুল চন্দ্ৰ গোস্বামী, তেওঁৰ ওচৰত মই যেতিয়া সংগীত শিকিবলৈ যাওঁ প্ৰথম মোৰ তাবলাতে মই শিক্ষা আৰম্ভ হৈছিলে। আচ্ছা, হাৰমনি তাবলা আৰু হাৰমনিয়াম পৰা আৰম্ভ হয়, দুইটাৰ পৰা আৰম্ভ হয়। তেতিয়া তাতে কিছুমান তোমাৰ তেখেতৰ হ'ল ট্ৰেডিশ্যনেল এষ্ট্ৰলজাৰ, তেওঁলোকে বংশ মানে ক্ৰমে তেওঁলোক বংশগতভাৱে আহে তেওঁলোকে, আচ্ছা তেওঁ মানে য'ত এখন বিচনা আছিলে
বিছনাখনতে গোটেই কিতাপ আচ্ছা মানে এক্সট্রা আৰু যেনেকৈ আমাৰ আলমাৰি থাকে এনেকৈ খাটি এখন আছিলে তাতে কিতাপ মিউজিকৰ কিতাপ ক্লাছিকেল মিউজিকৰ কিতাপ আৰু এষ্ট্ৰলজি আচ্ছা তেতিয়া আপুনি আকৃষ্ট হ'ল এইটো এনেকৈ চাওঁ তেতিয়া সৰু আৰু মই আৰু ক্লাছিকেল ফাইভ মানত হ'ব এনেকৈ চাই ইমান মোৰ যেতিয়া অলপ ডাঙৰ হৈ হৈ মেলি আহিলোঁ মই এইবিলাক মোৰ নিজৰ সৰণিখন তেতিয়া ঘৰত মই দেখোঁ মাহঁতে কয় যে বইল এইবিলাক চাবতে পায় অঁ আপুনি চাব জনা হৈ গ'ল তো মই সেই কিতাপলৈ চাওঁতে মোক শিকাই দিলে বস্তুটো লাহে লাহে মই তেওঁ কেনেকৈ ক্লাছ এইট নাইন টেন মানত মানে কেনেকৈ কেলকুলেশ্যন কৰি পেলাই লগ্নটো উলিয়াব লাগে তেতিয়া শিকিলে আপুনি তেতিয়া শিকাই দিলে অঁ এনেকৈ কৰি পেলাই কেনেকৈ পঞ্জিকাখন চাই তেতিয়া আচলতে কলিকতাৰ পঞ্জিকাবিলাক বেছিকৈ ইউজ কৰিছিলে আৰু কলিকতাৰ পঞ্জিকাৰ লগত আমাৰ যিটো ইয়াৰ লংগিটিউড লেটিটিউডটো অলপ এটা মেথমেটিকেল কেলকুলেশ্যন আছে সেইটো কাৰেক্ট কৰি পেলাই আমি কামবিলাক কৰিছিলোঁ তাৰপিছত অৱশ্যে মই আকৌ গুৱাহাটী যেতিয়া আহিলোঁ অল ইণ্ডিয়া ফেডাৰেশ্যন অফ এষ্ট্ৰলজাৰ ছ'চাইটি আণ্ডাৰত মই জ্যোতিষৰ ডিগ্ৰী লওঁ আৰু সেই যোগাটো তেনেকৈ আৰম্ভ হ'ল মোৰ চব স্বামী ভৈৰৱানন্দ মোৰ ঘৰৰ কাষতে এখন শ্মশান আছিলে যোৰহাটত তেওঁ সেই তালে গোটেই আগৰ ডাঙৰ ডাঙৰ সিদ্ধ হিমালয়ান গুৰু মানে মুনিবিলাক তাতে আহে আচ্ছা তাতে এজনে তেনেকৈ লগ হৈ তেওঁ মই সৰু আছিলোঁ তেতিয়া ছমাহ তেতিয়া তেতিয়া ক'লে যে মই আহি পেলাই ছবছৰ যেতিয়া এওঁ হয় আহিব শক্তিপাত দীক্ষা কৰি ছবছৰৰ পিছত তেওঁ আহিছে মোক শক্তিপাত দীক্ষা এইটো ইণ্ডিয়াৰ আমাৰ ভাৰতীয় যিমানবিলাক দীক্ষা ছিষ্টেম আছে আটাইতকৈ হায়েষ্ট দীক্ষা ছিষ্টেম সেইটো দিয়াৰ পিছত কিন্তু মই আকৌ যেতিয়া উমাচলত আহিলোঁ উমাচলত মই উমাচল হ'ল কামাখ্যা উমাচলত এখন যোগৰ মহাবিদ্যালয় আছিলে আমাৰ মানুহে গম নাপায় আজি মই গম পালোঁ তাত যোগাৰ প্ৰথমখন ভাৰতৰ কলেজ তাত প্ৰতিষ্ঠিত হৈছিলে স্বামী শিৱানন্দ সৰস্বতী সেইখন তাৰ এখন পাব্লিকেশ্যনৰ কিতাপ মোৰ ঘৰত আছিলে দেউতাই কালেক্ট কৰিছিলে যোগ বোলে ৰোগ আৰোগ্য বোলে তাতে আশ্ৰমৰ এড্ৰেছটো আছিলে এতিয়াও আছেনে আছে আশ্ৰমৰ এতিয়া ইনফ্ৰাষ্ট্ৰাকচাৰটো এখন কালিপুৰ যে আছে কালিপুৰ বাছ ষ্টপেজৰ পৰা কালিপুৰৰ মাজেদি এনেকৈ এনেকৈ যাব লাগে লুঙলুঙীয়া বাটা সেই সময়তটো বাঘ ওলাইছিলে ৰাতিপুৱা যদি তুমি 4:30-5 বজাত যোৱা তুমি ৰাস্তাত বাঘ পাবা একো নকৰে নাৰপুটুকী বাঘ আছে অঁ নাৰপুটুকী বাঘ এনেকৈ তোমালৈ চাব চাই পেলাই গুচি যাব একো আক্ৰমণ একো নকৰে সেইটো কি মিৰাকল কি কথা কি গম তো আমিও পাইছিলোঁ তেতিয়া তো এইটোত মই এতিয়া মই সেই কিতাপখনত এড্ৰেছটো দিয়া আছিলে আশ্ৰমৰ এড্ৰেছ আহি পেলাই মোৰ বৰদেউতাৰ ল'ৰাজনক ল'লোঁ লৈ পেলাই মই কালিপুৰ আশ্ৰমৰ এই মই আকৌ এনেই উস্তাদিয়ে মাৰি আহিছোঁ বস্তুটো লৈ কিন্তু মেইন শব্দৰ চিকাৰী যেনেকৈ বাঘ চিকাৰী চম্পু চিকাৰী আমাৰ শব্দ চিকাৰী হ'ল এই অহিৰ চিকাৰী আমি শব্দ চিকাৰত আমি গোটেই টীমটো আছোঁ আৰু ভগৱন্ত দাকো অহিৰ ভৈৰৱ নামটো মোৰ জ্যেষ্ঠ অহিৰ ভৈৰৱ এটা ধুনীয়া আছিলে এইটো ৰাগৰ নাম আৰু ভৈৰৱ ৰাগৰ নাম নেকি ভৈৰৱ অঁ ভৈৰৱ যে এটা ইণ্ডিয়ান এটা খুব ইম্পৰ্টেণ্ট ৰাগ এইটো এইটো মানে বহুত বৈশিষ্ট্য আছে এইটো কৈ এতিয়া শেষ নহ'ব এই শব্দৰ যিয়ে যিসকলে ভগৱদাক জানে ভগৱদাও এজন মিউজিচিয়ান চবেই জানে অভিনেতাৰ লগে লগে আৰু তেখেতে সংগীত শব্দৰো তেখেতে এজন ভাল চিকাৰী আৰু মই তেখেতসকলৰ পৰা শিকি আছোঁ কামটো আচলতে ভাল পাওঁ কিন্তু তেখেতসকলৰ পৰা শিকি আছোঁ আজি আহক অলপ আগুৱাই যাওঁ এতিয়া মানে তেনেকৈ গৈ তোমাৰ গৈছোঁ এই মই ভগৱদাৰ ব্যস্ত আছোঁ তো যা যোগাটো আৰম্ভ হ'ল অঁ তাৰপিছতে মোৰ ইফালে নাটকটো চলি আছে দেউতাহঁতে জানাই মোৰ মা দেউতা নাটক কৰিছিলে অভিনয় কৰিছিলে আৰু মাটো সত্ৰৰ ছোৱালী গতিকে মোৰ মা আকৌ প্ৰথম তোমাৰ ষ্টেজত যেতিয়া পীতাম্বৰ গোস্বামী গড়মূৰী সত্ৰাধিকাৰে যেতিয়া পাৰ্মিশ্যন দিলে যে মহিলাসকলেও সত্ৰীয় নৃত্য নাটিকা আগতে নাছিল নেকি এইটো নাছিলে মানে আগতে মাইকী মানুহে কি সত্ৰীয়া নাচিব নোৱাৰে নেকি নোৱাৰে শংকৰদেৱৰ দিনৰ নেকি সেইটো প্ৰথম পীতাম্বৰদেৱ গোস্বামী গড়মূৰী সত্ৰাধিকাৰ সেই তেতিয়াৰ স্বাধীনতা সংগ্ৰামী আচ্ছা 1950 কিমানত দেই 58 নে 50 হেৰিত সেইটো মাহঁতৰ এই মাহঁত আছিলে প্ৰথম বেষ্ট যে সত্ৰীয়া তোমাৰ প্ৰদৰ্শন কৰিছিলে ষ্টেজত অসমৰ বাহিৰত দেই আচ্ছা তেতিয়া পাটনা তাৰপিছতে দেল্হি আৰু তেওঁলোকক মাহঁতক লৈ গৈছিলে আকৌ ৰুদ্ৰ বৰুৱাই এতিয়া ৰুদ্ৰ বৰুৱা ৰুদ্ৰ বৰুৱা যে আমাৰ পকা ধানৰ মাজে মাজে সৰু সৰু অঁ এই আমাৰ এই লগত মিলিয়ে গৈছে আজি পকা ধানৰ পকা ধানটো নাই বাৰু এতিয়া নাই সেউজীয়া ধান কেইদিন পকিব আৰু তাতে মানে কি হ'ল তেওঁ আছিলে তেতিয়া কালচাৰেল এফেয়াৰ্ছ ডাইৰেক্টৰ আচ্ছা তাৰপিছত তেওঁ লৈ গ'ল
এই গুটে গ্রুপটো হয় এখনি রই দিওল আ মাহত হল এটো বৰধুনিয়া জায়গা আচ্ছা মাহত হল প্রথম মানে খত্রিয়া মানে ওইটো আগতে যে মাইকি মানে যে খত্রিয়া নিছি মানে মনে জানো কথাটো তাৰ পিছত হল দেউতা তেতিয়া ৰাখত যায় অ এনে এনে জৰহাটখনটো সংস্কৃতি এখন মাটো ঘৰ মাজুলী গৰমৰ বৰক্ষেত্ৰত আছিলে সত্ৰ ছোৱালী সেইবিলাকত আছিলে তাৰপিছত দেউতা কৰ্মসূত্ৰে মাজুলী গৈছিলে আৰু আমাৰ ট্ৰেডিশ্যনেলি মাহঁতৰ পৰিয়ালটো আৰু দেউতাহঁতৰ পৰিয়ালটো বহুত আগতে মানে মোৰ দেউতাৰ দেউতাকে আমাৰ ককায়ে পিতাম্বৰ দেৱ গোস্বামী আমি প্ৰথম শৰণ ল'লে আমাৰ তে আমাৰ ধৰ্মীয় আমাৰ যিটো কুলগুৰু বুলি কয় পিতাম্বৰ দেৱ গোস্বামী এবাৰ লাইটটো অলপমান হেৰি আছে নেকি লাইটটো আমি লাইটটো এইফালে পাম ধুনীয়াকৈ এই লাইটটো ধুনীয়াকৈ এইটো লাইট এতিয়া বেকগ্ৰাউণ্ডটো ভাল আছে মাজতে মানে এই সংস্কৃতি পথাৰখন আপুনি জন্মসূত্ৰে পাইছে আৰু জন্মসূত্ৰে পালোঁ তেতিয়া মাহঁতে যোৰহাট প্ৰস্তুতি নাট্য গোষ্ঠী মাহঁতৰ তেনেকৈ বিয়া হৈ গ'ল পৰিয়ালে পৰিয়ালে তাৰমানে মোৰ ককা দেউতা মাৰ ককা দুজনে ফ্ৰীডম ফাইটাৰ বিচাৰিছে নেকি মাক একেলগে তেতিয়া জেল খালে তোমাৰ হেৰি কাৰণে ভাৰতৰ স্বাধীনতা দেউতা আমাৰ গোটেই বংশটোত আমাৰ 11 ফ্ৰীডম ফাইটাৰ বা দেউতাৰ ফেমিলি আৰু মাৰ ফেমিলি মিলাই 11 আমাৰ ফ্ৰীডম ফাইটাৰ চব দেশৰ কাৰণে সেইবোৰ যে মোৰ দেউতাৰ ফ্ৰীডম ফাইটাৰ আছিলে দেউতাৰ ফ্ৰীডম ফাইটাৰ যোৰহাট ডিষ্ট্ৰিক্টৰ প্ৰেচিডেণ্ট আছিলে আৰু আমি এটা সংগ্ৰামী জীৱন আমাৰ আছে আমাৰ মা দেউতাৰো এটা সংগ্ৰামী জীৱন আছে তাৰপিছতে আমাৰ মোৰ বৰদেউতা তুমি পৰিয়ালৰ কথা ওলাই যেতিয়া কৈ দিওঁ যেতিয়া ভাৰতৰ স্বাধীনতা মানে স্বাধীন হোৱাৰ আগতে চাৰিগাঁওখন স্বাধীন ৰাষ্ট্ৰ ডিক্লেয়াৰ কৰিলে চাৰিগাঁও এইটো এটা হিষ্ট্ৰী আছে অসমান মানে স্বাধীনতা সংগ্ৰামৰ মোৰ বৰ্তা তাৰে প্ৰথমখন যিখন মানে স্বয়ম্ভূ মিনিষ্ট্ৰী আছিলে তাৰে তেওঁ মানে ইণ্ডাষ্ট্ৰিয়েল মিনিষ্টাৰ আছিলে সেই বৰদেউতা আকৌ যোৰহাট প্ৰিন্সিপেলছৰ প্ৰথম বেষ্টৰ ইঞ্জিনিয়াৰ আছিলে আচ্ছা গান্ধীজীৰ পৰা ভক্ত আছিলে স্বাধীনতা সংগ্ৰামী তাৰপিছতে তেওঁ জেল খালে গোটেইসোপাকে ধৰি আনিলে তেতিয়া ৰাষ্ট্ৰপতি প্ৰফুল্ল চন্দ্ৰ বৰুৱা ৰাষ্ট্ৰপতি মানে তেওঁৰ নাম এতিয়া ৰাষ্ট্ৰপতি হিচাপে সেইটো পৰিয়াল থাকি গ'ল মানে এই যোৰহাটৰ ৰাষ্ট্ৰপতি সেইটোৰ ওপৰত ধুনীয়া চিনেমা হয় এই গোটেই ষ্টৰিটো আমি জানিব লগা বহুত কথা আছে সৰু সৰু কথা কিছুমান আপোনালোকে ভগৱদাৰ মুখেৰে বা আমি কথাবিলাক জানিব ক'লোঁ তাৰপিছতে এনেকৈ গৈ আৰু তোমাৰ সন্ন্যাসী হ'বলৈ মন গ'ল সন্ন্যাস ল'ব গ'লোঁ তেতিয়া ক'লে নাই পিতৃ মাতৃ জীয়াই থকা অৱস্থাত আমি পিতৃ মাতৃ পাৰ্মিশ্যন লাগিব ল'ব পাৰে কিন্তু মাক দেউতাকৰ পাৰ্মিশ্যন লাগিব পিতৃ মাতৃৰ সন্মুখত তোমাৰ তুমি শ্ৰাদ্ধ তুমি নিজে কৰিব লাগিব তোমাৰ চুলি তুলি খুৰাই তোমাৰ এটা নতুন নাম হ'ব নতুন জীৱন হ'ব সন্যাস লৈ এইটো কৰিব লাগিব সেইটো তুমি তোমাৰ এটা নতুন নাম হ'ব আগৰ নামটো তোমাৰ নাথাকে তোমাৰ আত্মাৰহে নাম হ'ব ভগৱত প্ৰীতম দত্ত ইজ দ্য নেম অফ মাই ফিজিকেল বডি আচ্ছা মোৰ ফিজিকেল বডিটোৰ নামহে ভগৱত প্ৰীতম মোৰ আত্মাৰ নামটো ভগৱত প্ৰীতম নহয় মোৰ আত্মাৰ নাম আত্মা মোৰ আগৰ জন্মত আত্মা বেলেগ শৰীৰত আছিলে বেলেগ নাম আছিলে এইজনৰ পিছত মোৰ আত্মা আকৌ বেলেগ জেগা যাব তেওঁ আকৌ বেলেগ নাম হ'ব সেই ফিজিকেল বডিটোৰ যেতিয়ালৈকে মানুহৰ মুক্তি নহয় নিৰ্বাণ নহয় যোগাৰ মেইন যিটো যোগাৰ কথা তুমি উলিয়ালা যোগাৰ মেইন উদ্দেশ্যটো আজিকালি মানুহে তাৰ পৰা আঁতৰি গৈছে যোগাৰ যিটো স্পিৰিচুৱেল এক্টিভিটি যিটো স্পিৰিচুৱেল কথা আছিলে মানুহক আত্মাক পৰমাত্মাৰ লগত মিলন এতিয়া মানুহক যদি যোগা কৰিবলৈ যোগা মানে কি জানে অকল আসনৰ প্ৰাণায়াম যোগা এজোপা বৃহৎ বৃক্ষ তাৰে এটাহে ডাল হৈছে আসন প্ৰাণায়াম যাক হঠযোগ বুলি কোৱা হয় আৰু জ্ঞান মাৰ্গত যাবলৈ জ্ঞান যোগ আছে তাৰপিছত আছে মন্ত্ৰ যোগা আছে তন্ত্ৰ যোগা আছে মই তন্ত্ৰ দীক্ষাও ল'লোঁ তন্ত্ৰ দীক্ষা মই 88 মই তন্ত্ৰ দীক্ষাও ল'লোঁ গৌতমীয় তন্ত্ৰ মতে যিহেতু তন্ত্ৰৰ ওপৰত এটা দীঘলীয়া তোমাৰ মই কৈছোঁ দীঘলীয়া এইবিলাক মানে বহুত ডাঙৰ ৰহস্য এইবিলাক তোমাক গৈ মানে তোমাক কৰিব নোৱাৰি যদি মই দুটামান কথা গম পালোঁ আৰু এনেকৈ ভগৱদাক লগ পাই থাকিম আৰু এনে বেছি বেছি দীঘলীয়া নকৰোঁ দীঘলীয়া হ'লে বেয়া পাই চাই মানুহ আজিকালি মানুহ টাইম কম আৰু ভাল ভাল কথা গম পাই থাকিম আৰু ভগৱদাৰ মুখে যিখিনি কথা আপোনালোকে শুনিলে আৰু যদি পৰৱৰ্তীত শুনিব বিচাৰে মোৰ ভিডিঅ'ত কমেণ্ট কৰিব মই ভগৱদাক ঘৰত বিচাৰি যাম আকৌ ভগৱদালৈ এনেকৈ বহিম তেনেকৈ কোনোবাই যদি মই এইটো কৈছোঁ যে এই বিষয়ে যদি কোনোবাই ভালকৈ আৰু জানিব বিচাৰে অকাল গোটেই ছাবজেক্টটো যদি আধ্যাত্মিক ছাবজেক্ট বা এক্টিঙৰ ওপৰতো যদি কিবা কথা মই ক'বলগীয়া হয় ডিফাৰেণ্ট টাইপ অফ এক্টিং নেচাৰেল এক্টিঙৰ পৰা আৰম্ভ কৰি আমাৰ যিটো চিনেমেটিক এক্টিং যিটো কওঁ হাউ টু নট এক্ট জাষ্ট ট্ৰাই টু বি দ্য কেৰেক্টাৰ ডেট ইজ দ্য ফিলচফি অফ এক্টিং যিটো মডাৰ্ণ এক্টিঙৰ যিটো
কথা তার কারণে যেখানে সাইকোটেকনিক্যাল প্রসেস আছে সেইবিলাকৰ বিষয়ে যদি কিবা কবলগী হয় মই অপৰ চেনেলত আহিম আপোনালোকে কমেন্ট কৰিব ভগৱান আনলাইন চেষ্টা কৰিম আৰু যদি বিচাৰে তেতিয়া হ'ব আৰু সব বস্তুৰে আপডেট থাকে ভেটি কিন্তু এটাই অভিনয় ভেটি এটাই আমি যি ভেটি আছে কিন্তু তথাপি আপডেট এই আপডেটখিনি জানিব বিচাৰে কমেন্ট কৰিব মই ভগৱানৰ ওচৰত যাম আকৌ মোৰ চেনেলত আপোনাক জনাব চেষ্টা কৰিম আপোনালোকে শুনিলে ভগৱানে কি ধুনীয়া ধুনীয়া কথা কেইটামান ক'লে আৰু যদি তেনেকুৱা ভগৱানৰ মুখে তেনেকৈ জানিবলগীয়া কথা কিছুমান আপোনালোকে বিচাৰে জানিব বিচাৰে মোক আপোনালোকে কমেন্ট কৰিব মই ভগৱানক লগ কৰিম আপোনালোকৰ কথাখিনি ভগৱানৰ মুখেৰে মোৰ চেনেলৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম মোৰ সন্মুখত এইটো প্ৰায় 3.5 বিঘাৰ ফিচাৰী ইয়াত যথেষ্ট মাছ আছে মাছবোৰ মই পৰাপক্ষত আপোনালোকক দেখাবলৈ চেষ্টা কৰিম শব্দ চিকাৰৰ সন্ধানত মই বৰ্তমান আছোঁ এখন বিখ্যাত বিল হাজোত অৱস্থিত গৰ্জান বিল যিখন বিলৰ মাছ খুবেই সোৱাদ আৰু ইয়াৰে খুব ভাল মাছ ভাল ভাল মাছ ডাঙৰ ডাঙৰ মাছ গুৱাহাটীলৈ বেপাৰীবিলাকে লৈ যায় কেতিয়াবা বেপাৰীবিলাকৰ মুখত শুনিব যে দাদা যে বাইদেউ এই মাছটো খাই চাওক এইটো হাজোৰ গৰ্জান বিলৰ মাছ হয়তো কোনোবাই কোনোবাই শুনিছে সেইখনে এই বিখ্যাত গৰ্জান বিল যিখন বিলৰ মাছ হয়তো আপোনালোকে খাই পাইছে কিন্তু বিলখনৰ নামো শুনিছে বিলখন দেখা নাই এইখনেই সেই গৰ্জান বিলখন যিখনৰ পাৰত বহি মই আজি ভিডিঅ' কৰি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু এই ভিডিঅ'টো মই ইউটিউবত সামৰি থৈ দিম ভৱিষ্যতে চাম কেতিয়াবা এইখনে হ'ল হাজো গৰ্জান বিল যিখন বিলৰ মাছ গুৱাহাটীবাসীয়ে সেইটো খাইছে আৰু খুব টেষ্টি মাছ বহুত বেপাৰী মুখত শুনিছে এইখনেই গৰ্জান বিল কিমান ডাঙৰ বিল চাওক পিছফালে এখন জাল দেখুৱাইছোঁ এই জালখনৰ ঠাইলৈ লৈ নাম হয়তো বেলেগ বেলেগ হ'ব পাৰে আমাৰ মই মৰিগাঁও ডিষ্ট্ৰিক্টৰ পৰা বিলং কৰোঁ তো এই জালখন আমাৰ ফালে ঢেঁকী জাল বুলি কয় আৰু খৰা জাল বুলি কয় আপোনালোকৰ ফালে কি নাম কয় কমেণ্ট কৰি জনাবচোন গৰ্জান বিলৰ পাৰৰ এটা অংশ জান নদীৰ পৰা ফালৰি কটি অহা কাটি অহা আৰু ইয়াত খুব ডাঙৰ ডাঙৰ বৰালি মাছ পায় বুলি ইয়াৰ লোকেল মানুহে কৈছে